Namaskar, my Dr. Jejiron, Maheswari, Baruah. Already apnalake english or course to bikhe gompaise pytha 360 already launch kara hoise muk almost jikini lora chaliye amar already youtube channel er kotha koise tenake gompaise ami chemistry pohao yate moi chemistry pohai asu yate ami titia du bosor agote eta thought process asile pytha 360 app launch or background jikini kahini kini already amar app launch event ami already kotha kini koisu tat eta kotha asile je jeneke baidoi kotha tu koi thogol je not only english ba physics আমি কেমিস্ট্রিটো বিচাৰিছিল যে লৰাছলি এটা হেৰি পাওক এটা কনসেপ্ট ক্লিয়ারিটি এটা থাকক কাৰণ দৈনন্দিন জীৱনত আমি যে আমাৰ যেতিয়া অসমৰ লৰাছলি মেধাৰ যেটো থাকে মানে যেটো আমাৰ আইকিউ হওক বা জেনকা নহয় সুকা বুলি আমি যেটো কওঁ তাৰ পৰিমাণটো কম নহয় কিন্তু সত্যিও আমি নেশ্যনেল লেভেল যেতিয়া এন্ট্ৰেন্স এক্সাম হওক বা আমাৰ যে বোৰ্ডৰ এক্সাম হওক তেনেকুৱাবিলাক ক্ষেত্ৰত বা বোৰ্ডৰ এক্সাম ভাল কৰিলোঁ নেশ্যনেল এন্ট্ৰেন্স এক্সামবিলাকত ভাল কৰিব পৰা নাই বা তাৰ কাৰণে সময় খৰচ কৰিবলগীয়া হৈছে এবছৰ খৰচ কৰিছে পইচা খৰচ কৰিছে তো তাৰ কাৰণে আমি ভাবিলোঁ চিন্তা কৰিছোঁ পাইথাগোৰাছ কোৰ টিমৰ লগত আমি ডিছকাছ কৰি পিনি আমি এনেকুৱা এটা কোৰ্চ এটা ষ্ট্ৰাকচাৰ কৰিব বিচাৰিলোঁ যিটো কোৰ্চত আমি ল'ৰা ছোৱালীয়ে অকল বোৰ্ডৰ কাৰণে বেনিফিট নহওক যাতে সকলো ফালৰ পৰা বেনিফিট হওক ফৰ এক্সাম্পল আজিৰ দিনত আমি যেতিয়া কৰোণাৰ আগৰ যদি আমি কেমিষ্ট্ৰি হওক মই অনলি কেমিষ্ট্ৰিৰ কথা কৈছোঁ কেমিষ্ট্ৰি যদি পেপাৰখন যদি চাবলৈ যাওঁ কৰোণাৰ আগৰ যিখিনি পেপাৰ আছিলে কৰোণাৰ পাছৰ যিখিনি পেপাৰ হ'ল যোৱা দুবছৰ সেই পেপাৰখিনি চালে ফিজিক্সে হওক বা কেমিষ্ট্ৰিতে হওক তাতে বহুত ধৰণৰ ডিফাৰেঞ্চ দেখা গৈছে ডিফাৰেঞ্চ কেনেকুৱা এক নম্বৰ কুৱেশ্যন অলপ বেছিকৈ আহিছে যদিও তাত কোৱা হৈছে দুই নম্বৰ কুৱেশ্যন আহিব দুই নম্বৰটো কেনেকৈ আহিছে ওৱান প্লাছ ওৱানকৈ আহিছে এণ্ড ডেট কুৱেশ্যন হেজ কাম ফ্ৰম দ্য এণ্ট্ৰেঞ্চ লেভেল কুৱেশ্যনছ চাপ'জ 2016 বা 17 যদি JEE মেইনছ যদি এটা কুৱেশ্যন আহিছিলে যিটো বছৰলৈ নীটত আহিছে তিনি বছৰমানৰ পাছত যোৱা বছৰ ল'ৰা ছোৱালী কমপ্লেইন কৰিছে যে আমাৰ JEE লেভেলৰ কুৱেশ্যন বা নীট লেভেলৰ কুৱেশ্যন আমাৰ কাউন্সিলৰ পেপাৰত আহিছে চ' একচুৱেলি কথাটো এইটো নাছিলে যে JEE বা নীটৰ কুৱেশ্যনবিলাক আমাৰ ইয়ালৈ আহিছে আমাৰ কথা হৈছে আমি কিতাপখন ভালকৈ ফ'ল' কৰিব পৰা নাই বা কিতাপখন বহুতখিনি কোডেড লেংগুৱেজত থাকে তাৰ ভিতৰৰ বস্তুখিনি পঢ়াবৰ কাৰণে এজন মেণ্টৰ দৰকাৰ যিখিনি হয়তো আমি আমাৰ ল'ৰা ছোৱালী মেধা থকাৰ স্বত্তেও আমি সেইখিনি বস্তু আমি ডিকোড কৰিব পৰা নাছিলোঁ চ' পাইথা 360 এনেকুৱা এটা প্লেটফৰ্ম হয় যিটো প্লেটফৰ্মত তেওঁলোকে অকল পঢ়া বস্তুটোৱে অকল জাষ্ট কোৱা নিচিনা নহয় মুখস্থ কৰাৰ নিচিনা নহয় তাৰ বিষয়ে পাছফালে কনচেপ্টটো কাৰণ আমি জানো যদি কনচেপ্ট থাকে তেওঁলোকে ক্লিয়াৰ কৰিবই অলৰেডি কেমিষ্ট্ৰিত আমি আগতেও আমি কৈছোঁ এপ লঞ্চ ইভেণ্টটো কৈছোঁ যে ছটা চেপ্টাৰ অলৰেডি ছেকেণ্ড ইয়াৰ পৰা কাটিলে পাঁচটা চেপ্টাৰ কাটিছে ইলেভেনৰ পৰা চ' ডেট মিনছ ইটছ এ ক্লিয়াৰ ইণ্ডিকেশ্যন ফ্ৰম দ্য কাউঞ্চিল অফ ফ্ৰম দ্য একচুৱেলি NCERT যে এই বছৰ কুৱেশ্যন পেপাৰখনৰ পেটাৰ্ণটো বেলেগ হ'ব বা কাউঞ্চিলে যোৱা বছৰ যিখন পেপাৰ কাটিলে বা তাৰ আগৰ বছৰ পেপাৰ কাটিলে তাৰ পৰা দেখা দিছে ক্লিয়াৰ ইণ্ডিকেশ্যন যে আমি এনেকুৱা পেপাৰে কাটিম তোমালোকে কিন্তু তাৰ কাৰণে কিন্তু ৰেডি হ'ব লাগিব চ' যোৱা বছৰ সেইটো কাৰণে আমি ডিছকাছ কৰিলোঁ যে আমি এটা ক্ৰেছ কোৰ্চ মানে যিটো বুষ্টাৰ বুলি যিটো শব্দটো কথা ক'লে বুষ্টাৰটো আমি দিছিলোঁ চ' মানে আই শুড নট চে লাকিলি বাট লাক সদায় ফেভাৰ কৰে যিজনে কষ্ট কৰে চ' আমি লাকে আমাৰ ফেভাৰ কৰিলে আমি কষ্ট কৰিলোঁ আৰু 95% 98%লৈকে আমাৰ কমন কুৱেশ্যনছ পৰিছে চ' এইটো আমি কোৱা কথা নহয় আমাৰ ষ্টুডেণ্ট যিখিনিয়ে অনলাইনত যিটো ইউটিউবত চেনেল আহে যিখিনি ফিডবেক দিছে তেওঁলোকে কৈছে যে কেমিষ্ট্ৰি ছাৰ 95-98% কমন আহিছে আৰু ইণ্টাৰেষ্টিংলি অহাটো ডাঙৰ কথা নহয় যিখিনি নাহিব বুলি কৈছিলোঁ সেইখিনি অহাও নাই ইভেন সেইটো বেছি ইণ্টাৰেষ্টিং কথা চ' অহাটো ধৰি লওক আমি প্ৰেডিক্ট কৰিছোঁ কিন্তু নহাটো প্ৰেডিক্ট কৰাটো বহুত ডাঙৰ কথা চ' আমি নহাটো প্ৰেডিক্ট কৰিছোঁ চ' সেইটো আহিছে পিয়'ৰলি আমি এটা বেচিছ আমি এটা ষ্টেটিষ্টিকেল ডেটা এনালাইচিছ কৰিছোঁ যে কেনেকুৱা কুৱেশ্যন আহিব পাৰে কেনেকুৱা মেণ্টৰশ্বিপ চলি আছে বা কেনেকুৱা ধৰণৰ পেপাৰ আগৰ পৰা কাটিছে সেইটোৰ ওপৰত ডিপেণ্ড কৰিহে আমি কাটিছিলোঁ চ' আমি আগৰ পৰা আমাৰ জানে যেনেকৈ অলৰেডি ইংলিছৰ ক্লাছৰ কথা কৈছে যে অলৰেডি অল ইণ্ডিয়া লেভেলত বহুতকেইটা কেমিষ্ট্ৰি ক্লাছেছ আছে হোৱাইট পাইথা 360 কিয়নো এনেকুৱা কি বেলেগ আছে হিন্দীত ক'লে যেনিবা বা ধৰি লওক আমি কেমিষ্ট্ৰি কাৰণেতো হিন্দী বা ইংলিছ লেংগুৱেজ এটা বেৰিয়াৰ নহ'বও পাৰে বহুতৰ কাৰণে যিহেতু হিন্দী হয়তো আজিকালি বহুতে বুজিও পায় ধুনীয়াকৈ কিন্তু কথাটো হৈছে যে এই যোৱা আমি দুবছৰ যিটো কষ্ট কৰি পিনি যোৱা এবছৰ আগতে আমি যে লঞ্চ কৰিছোঁ তাৰ পৰা আমি এটা কথা বুজি পালোঁ যে আমাৰ যিটো অভিজ্ঞতা সেইটো অভিজ্ঞতা এদিনীয়া হ'ব পাৰে কিন্তু অভিজ্ঞতাৰ পাছফালে যিখিনি আমি কষ্ট কৰিছোঁ সেইখিনি কিন্তু বহুত বছৰ পুৰণি নিচিনা লাগিছে চ' তাৰ পৰা আমি ছাত্ৰ ছাত্ৰী উপকৃত হৈছে এইবছৰ অলৰেডি আমি কেমিষ্ট্ৰি কোৰ্চটো লঞ্চ কৰিছোঁ আমি অলৰেডি কৈছোঁ যে এটা মানে মিনিমাম ৰেটত আমাৰ ৰাখিবলৈ চেষ্টা কৰা হৈছে চ' মই ভাবোঁ যে সেই কোৰ্চটো যদি লয় ল'ৰা ছোৱালীয়ে কনচেপ্ট প্লাছ লিখিব পৰা যিখিনি তেওঁলোকৰ মানসিকভাৱে যিখিনি ষ্ট্ৰেংথ থাকিব সেই ষ্ট্ৰেংথখিনি গোটেইখিনি যুগুতাব পাৰিব চ' ইয়াৰ লগতে এটা কথা যে আমাৰ লগত যদি জড়িত হৈ থাকে তেতিয়া যেনেকৈ ইংলিছৰ কোৰ্চৰ কাৰণে গৈছে আমাৰো একেটা কথাই যে যিখিনি বোৰ্ডৰ বা কাউন্সিলৰ যিখিনি পেপাৰৰ কাৰণে তেওঁলোকে প্ৰিপেয়াৰ কৰিছে তেওঁলোকে আমি সম্পূৰ্ণ ছাপৰ্ট দিম 24/7 উই আৰ এভেইলেবল এজ অলৰেডি মেনশ্যন কৰিছে যে আমি নট অনলি মানে ৱৰ্ড বাট একচুৱেলি আমি এভেইলেবল আছোঁ চ' সেইটো কথাই যে পাইথা 360 লগত জড়িত হওক কেমিষ্ট্ৰি ক্লাছটো আমি লঞ্চ কৰিছোঁ আহক আৰু আমি শেষলৈ বুষ্টাৰ কোৰ্চটো আমি আকৌ এপত আমি দিয়াৰ কথা আছেই এইবছৰো চ' সেইখিনি কথা যদি হৈ যায় ডেফিনেটলি এইবছৰ আমি ছাকচেছ এটা পাম বুলি আশা কৰিছোঁ চ' তেতিয়ালৈকে আমাৰ লগত জড়িত হোৱাৰ লগতে বিচাৰোঁ আমি সেইখিনিয়ে কথা বিশেষকৈ একচুৱেলি